কালি যোরহাটৰ ট্ৰাক ষ্টেণ্ড, যোরহাট নগৰৰ মাছমজিয়াৰ এই ট্ৰাক ষ্টেণ্ডত নিশা 9:30 বজাত গুলিয়াগুলি, ভয়ংকর গুলিয়াগুলি ঘটনা সংঘটিত হয়। মই পুনৰ কৈছো মুন্মি, যোরহাট নগৰৰ মাছমজিয়া কোনো জকাই চুকত নহয়, কিন্তু যোরহাট নগৰৰ মাছমজিয়াৰ ট্ৰাক ষ্টেণ্ডত মই সহযোগী মেঘৰ জৰিয়তে দেখুৱাইছো এইখন ব্যৱসায়িক প্ৰতিষ্ঠান নবৰলচন ৰামকিষণ। এইখন ব্যৱসায়িক প্ৰতিষ্ঠানত নিশা পিছনিশা নহয়, আগনিশা 9:30 বজাত গুলিয়াগুলি ঘটনা সংঘটিত হৈছে। দুটা দুৰ্বৃত্তই বাইকেৰে আহি হিন্দী চিনেমাৰ কায়দাৰে বন্দুক দা হাতত লৈ এই ব্যৱসায়িক প্ৰতিষ্ঠানখনত প্ৰৱেশ কৰে। তাৰ পাছত ব্যৱসায়িক প্ৰতিষ্ঠানখনত ধন দাবী কৰে। ধন দাবী কৰাৰ পিছত যেতিয়া ধন দিবৰ বাবে ব্যৱসায়িক প্ৰতিষ্ঠানৰ কৰ্মচাৰীয়ে অমান্তি হয়, তেতিয়াই আচলতে তাৰে এজন কৰ্মচাৰী সুনীল শৰ্মা নামৰ এজন কৰ্মচাৰীক লক্ষ্য কৰি গুলি কৰে। ভাগ্যক্ৰমে সুনীল শৰ্মাৰ ভৰিত গুলি লাগে আৰু ইতিমধ্যে সুনীল শৰ্মা যোৰহাট চিকিৎসা মহাবিদ্যালয়ত গুৰুতৰভাৱে আহত হৈ তেওঁৰ চিকিৎসাধীন হৈ আছে। এতিয়া প্ৰশ্ন হ'ল মুন্মি, যোৰহাটৰ আৰক্ষীয়ে কি কৰি আছে? য'ত ঘটনা সংঘটিত হৈছে এই ঘটনাৰ আজি এবছৰ নহওঁতে অনিমেশৰ দৰে এজন প্ৰতিভাৱান ছাত্ৰৰ হত্যাকাণ্ড সংঘটিত হৈছিল। মৰিয়াই মৰিয়াই নৃশংসভাৱে অনিমেশক হত্যা কৰা হৈছিল এজন প্ৰতিভাৱান ছাত্ৰক, আৰু সেই ঘটনা এবছৰ নহওঁতে পুনৰ একেটা স্থানতে এই ঘটনা সংঘটিত হ'ল। এতিয়া প্ৰশ্ন হয়, যোৰহাট নগৰৰ মাছমজিয়া এই ট্ৰাক ষ্টেণ্ড স্পৰ্শকাতৰ এলেকা নহয় নেকি? যদি স্পৰ্শকাতৰ এলেকা হয় তেন্তে যোৰহাট নগৰ মাছমজিয়াৰ এই ট্ৰাক ষ্টেণ্ডত কিয় যোৰহাট আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা দিব পৰা নাই? প্ৰশ্ন হয়, যোৰহাটৰ টহলদাৰী আৰক্ষী দল ক'ত থাকে? মই পুনৰ কৈছোঁ, যোৰহাট নগৰৰ মাছমজিয়াৰ এই ট্ৰাক ষ্টেণ্ড কোনো জকাই চুকত নহয়, যোৰহাট নগৰৰ মাছমজিয়াৰ নগৰৰ মাছমজিয়াৰ ট্ৰাক ষ্টেণ্ড। এই ট্ৰাক ষ্টেণ্ডত নিশা 9:30 বজাত টহলদাৰী পাৰ্টী আৰক্ষী ক'ত গৈছিল? আৰক্ষীয়ে বৰষুণ গ'লে জাপি চুৰ গ'লে বুধি এনেধৰণে ব্যৱস্থা গ্ৰহণ কৰি আছে যোৰহাট আৰক্ষীৰ প্ৰতি। এতিয়া কোনো ধৰণৰে যোৰহাটবাসী ৰাইজৰ নিৰাপত্তাৰ প্ৰতি কিন্তু প্ৰশ্ন আহিছে, যোৰহাট আৰক্ষীৰ প্ৰতি কোনো ধৰণৰ বিশ্বাস হেৰাই পৰিছে। আচলতে যোৰহাট আৰক্ষী অধীক্ষকগৰাকীয়ে বা যোৰহাট সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীয়ে যোৰহাটৰ এই আইন শৃংখলা পৰিস্থিতি সুশৃংখলভাৱে পৰিচালনা কৰিব পৰা নাই কিয়, এইবোৰ প্ৰশ্ন এতিয়া কিন্তু ৰাইজৰ মাজত উদয় হৈছে। মই পুনৰ কৈছোঁ, অনিমেশ হত্যাকাণ্ড য'ত সংঘটিত হৈছিল সেই ঘটনাৰ এবছৰ নহওঁতে পুনৰ যোৰহাটৰ মাছমজিয়াৰ ট্ৰাক ষ্টেণ্ডত একেই গুলিয়াগুলি ঘটনা সংঘটিত হৈছে। আজি দুদিনৰ আগত ছটাইত থকা বিজ্ঞান প্ৰতিষ্ঠানৰ তিনিজন যুৱকক, তিনিজন ছাত্ৰক চোকা অস্ত্ৰৰে প্ৰহাৰ কৰা হৈছিল। সেই ঘটনাত দুদিন নহওঁতে পুনৰ যোৰহাটত এনে ঘটনা সংঘটিত হৈছে। আচলতে যোৰহাট আৰক্ষীয়ে কি কৰিছে ইয়াক লৈ প্ৰশ্ন হৈছে। বিজয়, মই পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ, কি হৈছে প্ৰকৃততে যোৰহাটত? অনিমেশ হত্যাকাণ্ডৰ দৰে এটা হত্যাকাণ্ড এই স্থানত সংঘটিত হ'ল, তাৰপিছত যোৰহাট আৰক্ষীয়ে কি শিক্ষা ল'লে? এইখন স্পৰ্শকাতৰ এৰিয়া নহয় নেকি? ইয়াত টহলদাৰী পাৰ্টি নাথাকে নেকি? যোৰহাট আৰক্ষী অধীক্ষকগৰাকীয়ে কি কৰি আছে আচলতে? একেই স্থান এবছৰ পূৰ্বে যি অমানৱীয় পাশৱীয় ঘটনা সংঘটিত হ'ল, সেই একে স্থানতে এবছৰ নহওঁতে জনসমাগম থকা অৱস্থাত ইয়াত এজন লোকক গুলীয়া আঘাতপ্ৰাপ্ত কৰা হ'ল। আমি প্ৰথমে আপোনালোকৰ চেনেলৰ মাধ্যমেৰে ধন্যবাদ জ্ঞাপন কৰিব লাগিব দুজন সাহসী যুৱক, বিতুপন বৰা আৰু ৰামলাল পণ্ডিতক। তাৰ লগে লগে আমি যোৰহাটৰ মিডিয়াক আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব, কিয়নো আৰক্ষী প্ৰশাসন ইয়াত উপস্থিত হোৱাৰ পূৰ্বে তেওঁলোক উপস্থিত হৈ তৎপৰতা দেখুৱাৰ বাবে হয়তো এজনৰ জীৱন ৰক্ষা পৰিলে। 9:30 বজাত ঘটনা সংঘটিত হ'ল, 10 বজালৈকে আৰক্ষী প্ৰশাসন ইয়াত উপস্থিত হোৱা নাই। 10 বজাৰ ভিতৰত যোৰহাটৰ মিডিয়া পাব্লিক গোট খাই গ'ল, তেওঁলোক গোট খোৱা নাই। এটা কথাই আপোনালোকৰ প্ৰচাৰ মাধ্যমৰ জৰিয়তে ক'ব বিচাৰিছোঁ, যোৰহাটৰ আইন শৃংখলাজনিত পৰিস্থিতিৰ নিয়ন্ত্ৰণত যোৰহাটৰ আৰক্ষী বিভাগটো সম্পূৰ্ণৰূপে বিফল হৈছে, সম্পূৰ্ণৰূপে বিফল হৈছে। জনসাধাৰণে আজিৰ তাৰিখতো তেওঁলোকে বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে, নিৰাপত্তাহীনতাত ভুগি তেওঁলোকে নিৰ্ভৰতা পোৱা নাই, তেওঁলোকে আশ্বাস পোৱা নাই, আশ্বস্ত হ'ব পৰা নাই এনেকুৱা আৰক্ষীসকলৰ পৰা। আমি এটা কথাই ক'ব বিচাৰিছোঁ, যোৰহাটৰ পুলিচ আজিও 1985 চনৰ ষ্ট্ৰেংথত চলি আছে, অৰ্থাৎ 1985 চনত যোৰহাটৰ পপুলেশ্যনৰ অনুপাতে যিমান আৰক্ষী নিয়োজিত হৈ থাকিব লাগে আজিও 21শ শতিকাৰ তৃতীয় দশকত একে আৰক্ষী নিয়োজিত হৈ আছে। তাৰ লগে লগে আমি ক'ব লাগিব যে পুলিচে যদি জনসাধাৰণৰ সমস্যা সমাধান কৰিবলৈ হয়, ক্ৰাইম যদি ৰোধ কৰিবলৈ হয়, তেওঁলোকে সদায় পিপুলছ ফ্ৰেণ্ডলি হ'ব লাগিব।
জোৰহাটৰ পুলিচে যদি নিজৰ ইগো পৰিহাৰ নকৰে, নিজৰ অহং স্বভাৱ যদি পৰিহাৰ নকৰে, তেনেহলে কিন্তু তেওঁলোক কেতিয়াও পিপলছ ফ্ৰেণ্ডলি হ'ব নোৱাৰে, জনসাধাৰণৰ সমস্যা সমাধান কৰিব নোৱাৰে। গতিকে আমি এটা কথাই স্পষ্টভাৱে আমি যোৰহাটৰ নাগৰিক হিচাপে দাবী জনাব বিচাৰিছোঁ, এই ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ডিজিপি ভাস্কৰ জ্যোতি মহন্ত, স্পেচিয়েল ডিজিপি জি পি সিং মহোদয়ে আমি হস্তক্ষেপ কামনা কৰিছোঁ। তেওঁলোকে যোৰহাটৰ আৰক্ষী বিভাগটোক সাল সলনি ৰদ বদল কৰি সংস্কাৰমুখী কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যাৰ জৰিয়তে যোৰহাটৰ জনসাধাৰণে ভৱিষ্যতে আৰক্ষীৰ ওপৰত আশ্বস্ত হ'ব পাৰে। নহ'লে কিন্তু ভৱিষ্যতে এনেকুৱা ধৰণৰ অপৰাধজনিত ঘটনা সংঘটিত হৈ থাকিব বুলি আমি আশংকাবোধ কৰিছোঁ। আচলতে যোৰহাটৰ স্মাৰ্ট পুলিচৰ এটা নমুনা আমি দিম, য'ত ট্ৰাক ষ্টেণ্ডৰ 9:30 বজাত ঘটনা সংঘটিত হৈছিল। সেই ঘটনাৰ সংঘটিত হোৱাৰ পিছত যেতিয়া এজন যুৱকক সুনীল শৰ্মাক যুৱকক গুলিয়ে লক্ষ্য কৰি গুলিয়াইছিল, ভৰিত আঘাত পাইছিল, তাৰপিছত হুলস্থুলীয়া পৰিৱেশ হয়, সাধাৰণ ৰাইজ ব্যৱসায়ীসকল আহে এই স্থানত, তাৰপিছত এজন যুৱকক কৰায়ত্ব কৰিবলৈ সক্ষম হয়। সেই সময়তো কিন্তু যোৰহাট থানাৰ পৰা, যোৰহাট সদৰ আৰক্ষী থানাৰ পৰা ইয়ালৈ আধা কিলোমিটাৰ নহয় সদৰ আৰক্ষী থানাৰ আৰক্ষী বিষয়াসকল আহি উপস্থিত নহ'লে। এয়াই যোৰহাটৰ আচলতে স্মাৰ্ট আৰক্ষী বিষয়া কি ক'ব। আচলতে যোৰহাটৰ অনিমেষ হত্যাকাণ্ডৰ ঘটনা য'ত সংঘটিত হ'ল, সেই স্থানতেই যোৰহাটৰ স্মাৰ্ট পুলিচৰ সোপাধূলা নীতিৰ বাবে বৰষুণ গ'লে যেনেধৰণে জাপি, চুৰ গ'লে যেনেধৰণে বুধি, এই ব্যৱস্থাৰে যোৰহাটৰ আৰক্ষীয়ে এনেধৰণে ব্যৱস্থা কৰাৰ বাবে এই ঘটনা সংঘটিত হ'ল নেকি? হয়, নিশ্চিতভাৱে এটা দুৰ্ভাগ্যজনক বিষয়। আৰু যোৱাকালি যেতিয়া ঘটনাটো সংঘটিত হৈছে, সেই ঘটনাটো হৈছে যোৰহাটৰ হাৰ্ট অফ দি চিটি, য'ত কোৱা হয় মাৰৈপতি এটা সদা ব্যস্ত অঞ্চল, তাত এনেদৰে মুকলিকৈ আহি কোনোবা দুৰ্বৃত্ত আহি গুলিয়াই দিছে অবৈধ মাৰণাস্ত্ৰ, এই বিষয়টো যথেষ্ট উদ্বেগজনক বিষয়। এই ক্ষেত্ৰত জিলা প্ৰশাসন বা আৰক্ষী প্ৰশাসনৰ যথেষ্ট সুৰুঙা আছে, যথেষ্ট দুৰ্বলতা আছে, তেওঁলোকে পৰ্যাপ্ত পৰিমাণৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিব পৰা নাই। যোৱা বছৰ একে স্থানতে এই যিটো স্থানত আমি এতিয়া কথা কৈ আছোঁ, বা এই স্থানতে যোৱা বছৰ এজন ছাত্ৰক মৰিয়াই মৰিয়াই হত্যা কৰিছিলে, ঠিক একে স্থানতে আজি গুলিয়াই দিছে, এনেদৰে যে অবৈধ মাৰণাস্ত্ৰ যে এনেদৰে যোৰহাটৰ মুকলিকৈ ঘূৰিব পাৰে, এই ক্ষেত্ৰত জিলা আৰক্ষী অধীক্ষক বা জিলা প্ৰশাসনে কিয় ব্যৱস্থা গ্ৰহণ নকৰে? আজি কেইদিনমান পূৰ্বতে আপুনি কোৱাৰ নিচিনাকৈ এটা শিক্ষা প্ৰতিষ্ঠানৰ ছাত্ৰৰ ওপৰত দুৰ্বৃত্ত আক্ৰমণ কৰিছে, এই কথাবোৰে আচলতে জনসাধাৰণক শংকিত কৰি তুলিছে, জনসাধাৰণতে আচলতে ভয় কৰিবলগীয়া হৈছে এনেকৈ মুকলিকৈ ঘূৰি ফুৰিবলৈ। তেনে সময়ত এনেকৈ যোৰহাট জিলা প্ৰশাসনৰ আচলতে সুৰুঙা দুৰ্বলতাৰ কাৰণে এই ঘটনাবোৰ সংঘটিত হৈছে। এই ক্ষেত্ৰত আমি জিলা আৰক্ষী অধীক্ষক প্ৰমুখ্যে, আমি জিলা প্ৰশাসনৰ সকলো বৰমূৰীয়াক আমি দাবী জনাব বিচাৰিছোঁ যে এই যোৰহাটৰ যিবোৰ স্পৰ্শকাতৰ অঞ্চল আছে, বা যোৰহাট আৰক্ষীৰ যিটো ষ্ট্ৰেংথৰ কথা ওলাইছে, বা যোৰহাট আৰক্ষীৰ যিটো পৰ্যাপ্ত পৰিমাণৰ নিৰাপত্তাৰ যিটো বিষয়, এই বিষয়টো পুংখানুপুংখভাৱে পৰ্যালোচনা কৰিবৰ প্ৰয়োজন আছে। আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীকো আমি দাবী জনাইছোঁ, এই বিষয়বোৰ তদন্ত হ'ব লাগে। যদি এনেদৰে মুকলিকৈ সদাব্যস্ত ৰাস্তাৰ সদাব্যস্ত অঞ্চলত যদি এনেকৈ মুকলিকৈ কোনোবা দুৰ্বৃত্তই যেনেকৈ এনেকৈ গুলি ফুটাই দিব পাৰে, বা কাৰোবাক যদি শ্বুট কৰি দিব পাৰে, এই বিষয়বোৰ আচলতে গভীৰ উদ্বেগজনক বিষয়। এই ক্ষেত্ৰত আচলতে যিখিনি সুৰুঙা আছে, দুৰ্বলতা আছে, এই দুৰ্লখিনি পৰ্যালোচনা কৰি অতি শীঘ্ৰে এই বিষয়বোৰৰ ওপৰত গুৰুত্ব আৰোপ কৰিবৰ কাৰণে আমি জিলা প্ৰশাসন আৰু অসম চৰকাৰক দাবী উত্থাপন কৰিছোঁ। নিশ্চয়কৈ আমি সংবাদ মাধ্যমৰ এজন সাধাৰণ সংবাদকৰ্মী হিচাপে এই স্থানৰ পৰা বাতৰি কৰিবলৈ কিন্তু আমিও লাজ পাইছোঁ। যোৰহাট আৰক্ষীয়ে কিন্তু অনিমেষ হত্যাকাণ্ডৰ পৰা একোৱে শিক্ষা গ্ৰহণ নকৰিলে নেকি? এই স্থানৰ পৰা পুনৰ কিয় সংবাদ মাধ্যমে বাতৰিৰ শিৰোনাম দখল কৰিব লগা হ'ল, কিয় বাতৰি কৰিব লগা হ'ল? এই স্থানত অনিমেষৰ দৰে এজন প্ৰতিভাৱান ছাত্ৰক নৃশংসভাৱে মৰিয়াই মৰিয়াই হত্যা কৰা হৈছিল, তাৰপিছত যোৰহাট আৰক্ষীয়ে কি কৰিলে? যোৰহাটৰ স্মাৰ্ট পুলিচে কি শিক্ষা ল'লে? যোৰহাটত যদি এনেধৰণে হাতত মৰণাস্ত্ৰ লৈ এনেধৰণে আগনিশা 9:30 বজাত এনেধৰণে গুলিয়াবলৈ হয়, তেতিয়াহ'লে যোৰহাট আৰক্ষীৰ ফুপুলা স্বৰূপটো ওলাই পৰিছে। আৰু যোৰহাটত যে অবৈধভাৱে মৰণাস্ত্ৰলৈ ঘূৰি ফুৰে তাক কিন্তু প্ৰমাণ হৈ পৰিছে। এতিয়া প্ৰশ্ন হৈছে, যোৰহাট আৰক্ষীৰ তহলদাৰী পাৰ্টি ক'ত গৈছিলে? মই পুনৰ কৈছোঁ, যোৰহাটৰ জকাই চুকত এই ঘটনা সংঘটিত হোৱা নাই, সংঘটিত হৈছে যোৰহাটৰ মাছমজিয়াৰ ট্ৰাক ষ্টেণ্ডত এই ঘটনা সংঘটিত হৈছিলে, য'ত অনিমেষ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছিলে। দুদিন পূৰ্বে এখন শিক্ষা প্ৰতিষ্ঠানত 3 যুৱকক চোকা অস্ত্ৰৰে প্ৰহাৰ কৰা হৈছিল, তাৰ ঘটনা দুদিন নহওঁতে যোৰহাট নগৰৰ মাছমজিয়াত আচলতে এনে ঘটনা সংঘটিত হৈছে। তাৰপিছত যোৰহাট আৰক্ষীয়ে কি কৰিছে, ইয়াক লৈ প্ৰশ্ন হৈছে। এই স্থানৰ ব্যৱসায়ীসকল এতিয়া ভয় শংকাত থাকিব লগা হৈছে, কাৰণ মই পুনৰ কৈছোঁ, অনিমেষ হত্যাকাণ্ডৰ ঘটনাৰ এবছৰ নহওঁতে পুনৰ এই ঘটনা সংঘটিত হৈছে। নিশ্চয়কৈ ইয়াক লৈ প্ৰশ্ন থাকিব, ইয়াক লৈ আমি সামগ্ৰিক পৰিৱেশটো দেখাবৰ বাবে অনুৰোধ জনাইছোঁ। এনেধৰণে আচলতে যোৰহাটত এতিয়া যোৰহাটবাসী শংকিত হৈ পৰিছে, যোৰহাটবাসী আচলতে যথেষ্ট ভয়ত থাকিব লগা হৈছে, কাৰণ যোৰহাটৰ ৰাইজৰ নিৰাপত্তা নাই, যোৰহাট আৰক্ষীৰ প্ৰতি যোৰহাটৰ ৰাইজৰ বিশ্বাস নাই। চেম্বাৰছ অফ কমাৰ্চৰ মাখন কাটানি আহিছে, আমি পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ। আচলতে যোৰহাটত আৰক্ষীৰ নিৰাপত্তা, সাধাৰণ ৰাইজ, আপোনালোকৰ ব্যৱসায়ীসকল কিন্তু এতিয়া ভয় শংকাত থাকিব লগা হৈছে, কি হ'ব? ডেফিনেটলি কালিৰ ঘটনা বৰ চিন্তাজনক, কাৰণ যি ধৰণে একদম গধূলি সময়ত সিহঁতি আহি যি ধৰণে এইটো কামটো কৰিলে,
এটো এটা বহুত চিন্তার বিষয় আৰু আমি এটা এডমিনিষ্ট্ৰেচনৰ পৰা পুলিশ প্ৰশাসনৰ পৰা নিৰাপত্তাৰ কাৰণে হিয়তক যিখিনি পেট্রোলিং এইখিনি বঢ়াই দিবৰ অনুৰোধ জনাইছো যাতে কাৰণ আজি কালি 90ৰ ক্ষেত্ৰত মানে ৰাতিপুৱা 7টা বজাৰ আগতে গাড়ী আনলোড কৰিবলগীয়া হয় আৰু যিখিনি গাড়ী দিনত ৰাতিপুৱা 7টাৰ আগত কৰিব নোৱাৰে সেইখিনি গধূলি 8টা বজাৰ পাছত আহি খালী কৰিবলগীয়া হয় গতিকে সেই টাইমত দুৰ্বত্তৰে এটা চান্স এটা লৈছে সেই টাইমত আপোনালোকৰ এই অঞ্চলখন কিন্তু স্পৰ্শকাতৰ অঞ্চল হিচাপে পৰিলক্ষিত হৈছে অনিমেষ হত্যাকাণ্ড সংঘটিত হৈছে পুনৰ গুলীয়াগুলী ঘটনা সংঘটিত হৈছে যোৰহাট আৰক্ষীয়ে কি কৰি নে ডেফিনেটলি তেখেতৰ কৰণীয় বহুত আছে তেখেতে এইটো ষ্টেপ ল'ব লাগিব আৰু এই ধৰণে হ'লেতো মানে বিজনেছ ব্যৱসায় মানুহ ভয় খাই পেলাই মানুহ পলায়ন কৰিবলৈ চেষ্টা কৰিব যোৰহাটত মই পুনৰ কৈছোঁ আচলতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে লজ্জাজনক ঘটনা সংঘটিত হৈছে দুখজনক ঘটনা সংঘটিত হৈছে অনিমেষ হত্যাকাণ্ডৰ যোৰহাটত সংঘটিত হৈছিলে পুনৰ এই ঠাইত এনে ঘটনা গুলীয়াগুলী ঘটনা সংঘটিত হৈছে এতিয়া ব্যৱসায়ীসকল কিন্তু ভয় সংকাত থাকিবলগীয়া হৈছে যোৰহাটৰ ৰাইজ ভয় সংকাত থাকিবলগা হৈছে আৰু আমি সংবাদ মাধ্যম হিচাপে এই স্থানৰ পৰা পুনৰ বাতৰি কৰিবলৈ আমিও লজ্জাবোধ কৰিছোঁ কাৰণ যোৰহাটৰ অনিমেষ হত্যাকাণ্ডৰ পৰা যোৰহাট আৰক্ষীয়ে কিন্তু কোনো ধৰণৰ শিক্ষাই গ্ৰহণ নকৰিলে এই ঘটনাই নিশ্চয়কৈ মুন্মিত এনেকুৱা ধৰণৰ তেনে অভিযোগ নাছিলে কিন্তু প্ৰথমবাৰৰ বাবে এইখন ব্যৱসায়িক প্ৰতিষ্ঠানত ডকাইতে আহি দুজন দুৰ্বৃত্তই আহি বাইকত আহি নিশা 9:30 বজাত হাতত অস্ত্ৰ লৈ যেতিয়া গুলীয়াই সেই এজন সুনীল শৰ্মা নামৰ এজন যুৱকক গুলীয়াই যেতিয়া ধন দাবী ধন দিবলৈ অমান্তি হয় তেতিয়া তেওঁলোকক যেতিয়া ৰাইজে খেদা খেদি কৰে তাৰ দাহ সৰি পৰে মৰণষ্ট 0.229 mm সৰি পৰে তাৰ পিছত আৰক্ষী বহুত দেৰি পিছত আচলতে ঘটনাস্থলীত উপস্থিত হয় এতিয়া প্ৰশ্ন হয় মুন্মি যোৰহাট আৰক্ষীয়ে বা অসম আৰক্ষীয়ে কেৱল VIP VVIPক নিৰাপত্তা দিবৰ বাবে আচলতে তেওঁলোক আছে নেকি নে সাধাৰণ ৰাইজৰ নিৰাপত্তাত থাকিব সাধাৰণ ৰাইজৰ নিৰাপত্তা ক'ত সাধাৰণ ৰাজ্যৰ নিৰাপত্তা যোৰহাটৰ ৰাইজে কিন্তু যোৰহাট আৰক্ষীৰ পৰা কোনো ধৰণৰ পাব পৰা নাই মই পুনৰ কৈছোঁ এইখন কিন্তু স্পৰ্শকাতৰ এক অঞ্চল মুন্মি এখন স্পৰ্শকাতৰ অঞ্চল ইয়াত অনিমেষৰ দৰে এজন যুৱকক মৰিয়াই মৰিয়াই হত্যা কৰা হ'ল তাৰপিছত যোৰহাট আৰক্ষীয়ে শিক্ষা নল'লে যোৰা ইয়াত CCTV কেমেৰা আছে মোৰ সহযোগী মেকক দেখুৱাইছোঁ ইয়াত CCTV কেমেৰা আছে CCTV কেমেৰাৰ ভিডিঅ' পৰীক্ষণ কৰি ভিজুৱেল পৰীক্ষণ কৰি বৰ্তমানলৈকে কিন্তু যোৰহাট আৰক্ষীয়ে এজন পলাবলৈ সক্ষম হৈছে সেইজনক ধৰিবলৈ সক্ষম হোৱা নাই এয়া যোৰহাট আৰক্ষী আচলতে কটকটীয়া ব্যৱস্থা নেকি এই স্থানত তহলদাৰী পাৰ্টি ক'লৈ গৈছে বাৰে বাৰে যোৰহাটীয়া ৰাইজে প্ৰশ্ন কৰে কাৰণ জকাই চুকত এই ঘটনা সংঘটিত হোৱা নাই যোৰহাট নগৰৰ মাছমজিয়াৰ যিখন স্পৰ্শকাতৰ অঞ্চল য'ত অনিমেষ হত্যাকাণ্ডক হত্যা কৰা হৈছিল মৰিয়াই মৰিয়াই সেই স্থানত হত্যাকাণ্ড সংঘটিতৰ পিছত হোৱাৰ পিছত নৱৰল স্থান ৰামকৃষ্ণ এইখন ব্যৱসায়িক প্ৰতিষ্ঠানত কালি নিশা 9:30 বজাত এই ঘটনা সংঘটিত হ'ল কিন্তু যোৰহাট আৰক্ষীৰ নাকৰ তলত এই ঘটনা সংঘটিত হ'ল যোৰহাট আৰক্ষীয়ে চুৰ গ'লে বুধি আৰু বৰষুণ গ'লে জাপিৰ দৰে ব্যৱস্থা গ্ৰহণ কৰিছে এতিয়া যোৰহাটৰ ৰাইজৰ কিন্তু কোনো ধৰণৰ বিশ্বাস যোৰহাটৰ ৰাইজৰ কোনো ধৰণৰ যোৰহাটীয়া ৰাইজৰ ওপৰত কিন্তু আৰক্ষীৰ প্ৰতি বিশ্বাস সম্পূৰ্ণৰূপে হেৰাই গৈছে